উপন্যাস পাঠ এই অনুষ্ঠানত প্ৰচাৰ হৈ আছে ডঃ অনুজ বৰুৱা ৰচিত উপন্যাস মহা অৰণ্যৰ ধাৰাবাহিক পাঠ পাঠ আগবঢ়াইছে নয়ন প্ৰসাদে উপন্যাস পাঠ অনুষ্ঠানটিৰ প্ৰযোজনা অৱনী বৰাৰ মহা অৰণ্য বিয়াৰ দিনা ৰাতিপুৱাৰে পৰা যিমানবোৰ মানুহে কামত ধৰিছিল তাৰ ভিতৰত সকলোতকৈ ব্যস্ত আছিল ৰফিক বিকুল আৰু বিক্ৰমেও নিজৰ নিজৰ ভাগে কাম কৰিছিল আগফালে পিছফালে ৰিয়াজ আৰু নিৰঞ্জনে বাহিৰে বাহিৰে দৌৰা দৌৰি কৰি ফুৰিব লগা হল গোটেই বিয়া ঘৰৰ খদমদমবোৰ চাই মাজতে এবাৰ নিৰঞ্জনে অবিনাশক কলে মোৰ দেউতাই মোৰ ভণ্টীৰ বিয়া কি পাতিলে মানুহবোৰে ইমান ফূৰ্তি কৰা দেখাই নাছিলোঁ বিয়া খাবলৈ বুলি মানুহবোৰ আহিবলৈ আৰম্ভ কৰাৰ অলপ পাছতে অবিনাশৰ ষ্টেণ্ডৰ ৰাইজ সদল বলে আহি ওলালহি জয়দেৱে ঘৈণীয়েক আৰু ল'ৰা ছোৱালী এহালো লৈ আহিছিল নিৰঞ্জনৰ লগত মীনাও আহিছিল দাসবাবু অৱশ্যে সকলোৰে লগতে অকলেই আহিছিল কথা বতৰা হাঁহি ধেমালিৰ মাজতে এবাৰ প্ৰফেচাৰ ভাবুক হৈ পৰা দেখি অবিনাশ কাষ চাপি আহিল আৰু মুখখন নিৰীক্ষণ কৰি কলে তোৰ পিণ্টলৈ মনত পৰিছে নেকি কেনেকৈ জানিলি প্ৰ আচৰিত হৈ সুধিলে কেৱল তোৰে মনত পৰা নাই মোৰো মনত পৰিছে বাকীবোৰক সুধিছাচোন সিহঁতৰো মনত পৰিছে আলহীৰ সোধপোচ হৈ থকাৰ মাজতে অবিনাশে জয়দেৱক গেৰেজ খুলিবলৈ লোৱাৰ কথা আৰু ধাৰলৈ অনা টকাখিনি বাসবীৰ কথামতে গেৰেজত লগাবলৈ লোৱা কথাটোও কলে জয়দেৱে সকলোৱে শুনাকৈ ডাঙৰকৈ কলে চাব্ব একেবাৰে চমজদাৰ মানুহৰ কাম কৰিছা তোমাৰ ভণ্টিও খুব চমজদাৰ ছোৱালী দেই তুমি এটা কাম কৰিবা বুইছা ৰিয়াজ নিৰঞ্জনহঁতৰ পৰা লোৱা টকাখিনি ঘূৰাই দিবা সিহঁতৰ হাতত বৰ বেছি জমা টকা নাই সিহঁতৰো কিবা কিবি কাম কৰিবলগীয়া থাকিব পাৰে সেই টকাখিনি তুমি মোৰ পৰা লৈ ল'বা বিয়াত খৰচ কৰিবলৈ বেছি টকা মই দিব নোৱাৰোঁ কিন্তু গেৰেজ খুলিবলৈ মই দিব পাৰোঁ অন্তত তোমাক দিব পাৰোঁ মইতো মানুহ চিনি পাওঁ বুজিছা মাজতে মানুহৰ ভিৰটো কমোতে অৰবিন্দই ৰফিক আৰু বিক্ৰমক পাছফালৰ ৰভাৰ এচুকত বহুৱাই সুধিছিল গেৰেজটোত কাম কৰিবলৈ আপোনালোকে কেইজন মানুহ ঠিক কৰিছে ৰফিকে পৰম উৎসাহেৰে কলে আমি পাঁচটা আছো এতিয়া আপোনাৰ দাদাই কৈছে গেৰেজত বস্তু অলপ কিনিব বোলে দৰকাৰ হ'লে আৰু মানুহ আহি যাব চিন্তা নাই অৰবিন্দই কলে আপোনালোকৰ নিচিনাকৈ আগৰ গেৰেজৰ মালিকৰ ভয়ত গেৰেজ খুলিব নোৱাৰা বা গেৰেজত কাম কৰিব নোৱাৰা যিমান মেকানিক আছে গোটেইবোৰকে আমাৰ গেৰেজলৈ মাতি আনক এতিয়াৰে পৰা আৰু গেৰেজ কোনেও ভাঙিব নোৱাৰে ৰফিকে চকীখন কিছু চপাই বহি অৰবিন্দক কলে জানো জানো আপুনি বোলে গেৰেজত থাকিব কামো শিকিব হেনো তেতিয়াহলে আপুনি চিন্তা নকৰিব মাহ দেৰ মাহৰ ভিতৰত আপুনি এক নম্বৰৰ মেকানিক হৈ যাব মই মাত্ৰ আপোনাৰ লগত থাকিবলৈ পালেই হল বিয়াখনৰ লেঠাখিনি শেষ হোৱাৰ পাছতেই মই আপোনাক গুৰু পূজাটো দি বিদ্যা আৰম্ভ কৰিম অৰবিন্দই তেনেকৈ কওঁতে ৰফিকে লাজ কৰাৰ দৰে কৰিছিল শেষলৈ বিয়া খাবলৈ অহা মানুহবোৰ একেবাৰে পাতল হৈ আহোঁতেই বৰ্ণালী আহি ওলালহি তাই অকলেই আহিছিল সোমাই আহোঁতে বৰ্ণালী ৰভাঘৰৰ সকলোৰে চকুত পৰিছিল ভিৰ কম হোৱাৰ বাবে অলপ আৰামকৈ বহি ৰভাঘৰৰ ঘৰুৱা মানুহখিনিৰ লগত কথা পাতি থকা অবিনাশৰো বৰ্ণালীক দেখি চকু থৰ হৈ গৈছিল বৰ্ণালীয়ে তেনেহলে পাতৰ চাদৰ মেখেলাও পিন্ধে পিন্ধিবও জানে এইবোৰ পিন্ধিলে তাই কিমান ধুনীয়াও দেখি বৰ্ণালীক আগবঢ়াই নিবলৈ অবিনাশে হাঁহিমুখে আগবাঢ়ি আহিল আলহী আগবঢ়াই নিয়াৰ দায়িত্বত থকা পলি কল্যাণী আৰু লগৰ ছোৱালী এজনীও চফগুটিৰ শৰাই লৈ আগবাঢ়ি আহিল মৰ্ণালীয়ে অভাঘৰটো ডিঙি ঘূৰাই ঘূৰাই চাইছিল অবিনাশে ক'লে পালাহি তেওঁ হা আলহী গৈ শেষেই হ'ল তুমি ইমান পলমকৈ আহিলা শুনা ডিঙি মেলি মেলি চালেও ইয়াতকৈ বেছি আৰু একো নেদেখা অবিনাশ ইয়াতকৈ বেছি কিবা দেখা পোৱাৰ আশাত মই চোৱা নাই চাবলৈ ইচ্ছা থকা বস্তু এটা চাইছো সুবিধা পোৱাৰ কাৰণে আহক পলিয়ে হাঁহি এটাৰে বৰ্ণালীক আদৰণি জনালে বৰ্ণালীয়ে পলি আৰু বাকী দুজনীৰ লগত কথা আৰু হাঁহি আৰম্ভ কৰি বাসবি বহি থকাৰ ফালে আগবাঢ়িল অবিনাশে ঠাইতে ৰৈ থাকোতে ল'ৰা এটাই কিবা কামত মাতি পিছফাললৈ লৈ গল পলিৰ লগৰ কেইজনী দুখোজমান আগবাঢ়িছিল ভিতৰলৈ সোমাই যাওঁতে পলিয়ে সোধো নুশুধোকৈ বৰ্ণালীক সুধিয়েই পেলালে আপুনি ডাঙৰ দাদাৰ চিনাকি নেকি ক'ৰ পৰা আহিছে বাৰু দাদাই চিনাকি কৰি দিবলৈ সময়ে নেপালে সেইকাৰণে সুধিলো তোমাৰ দাদা অবিনাশ মোৰ বন্ধু এইবুলি কৈ বৰ্ণালী ঠাইতে ৰ'ল অজস্ৰ ধৰণৰ মাত কথাৰে নিজ নিজ ভাগে মুখৰিত হৈ কইনাৰ কাষত বহি থকা তিৰোতা আৰু ছোৱালীবোৰৰ ফালে এবাৰ চকু ফুৰাই তাৰপাছত আকৌ পলিৰ ফালে চাই ক'লে মোৰ ঘৰ আঠগাঁৱত মোৰ নাম বৰ্ণালী চৌধুৰী তুমি অবিনাশৰ সৰু ভনীয়েক পলিয়ে মোৰ দুপিয়াই শলাগিলে তাৰপাছত তাই নিজাববীয়াকৈ সৰুকৈ উচ্চাৰণ কৰি চালে তোমালোকৰ সকলোৰে বিষয়ে মই জানো অবিনাশে কৈছে পলিয়ে একো উত্তৰ নিদি মাত্ৰ বৰ্ণালীৰ মুখলৈ ভালদৰে চালে তাৰ পাছত হাতত ধৰি বৰ্ণালীক বাসবীৰ ফালে আগবঢ়াই লৈ গল কইনা সাজি বহি থকা বাসবীয়ে পাণ মছলা আদিৰ লগত বৰ্ণালীৰ উপহাৰটো বিনিময় কৰোতে পলিয়ে উৎসাহেৰে পৰিচয় কৰাই দিলে বাসবী বা এয়া বৰ্ণালী বাইদেউ ডাঙৰ দাদাৰ বন্ধু বাসবীয়ে বৰ্ণালীৰ মুখলৈ চাই খন্তেক চিন্তা কৰিলে নাই আগেয়ে কেতিয়াও দাদাৰ মুখত এই নামটো শুনা মনত নপৰে তাই সুধিলে আপুনি অকলে আহিছে বাসবীয়ে বৰ্ণালীৰ দুই চকুৰ মাজেৰে বহুত ভিতৰলৈ চাই পঠিয়ালে কিবা ভাবি বৰ্ণালীয়ে তাইৰ দৃষ্টি বাসবীৰ মুখৰ পৰা তুলি আনি ইফালে সিফালে মেলি দিলে বাসবীয়ে বৰ্ণালীক কাষতে বহুৱাই ললে আৰু কিবাকিবি কথা পতাত লাগি গল বৰ্ণালীয়ে নিজৰ ফালৰ পৰা বিশেষ প্ৰশ্ন কৰা নাছিল আৰু বাসবীয়ে সহজভাৱে সোধা সাধাৰণ প্ৰশ্নবোৰৰো উত্তৰ সাৱধানে ভাবি চিন্তি দিছিল তাই নিজৰ দৃষ্টিকো বিয়া ঘৰৰ মানুহবোৰ ৰভাখন আদিবোৰৰ ওপৰতে ব্যস্ত ৰাখিলে অলপ পাছত বৰ্ণালীয়ে পলিক মাতি অবিনাশক অলপমান লগ কৰাই দিবলৈ কলে অবিনাশ খোৱা ঘৰত আছিল পলিয়ে বৰ্ণালীক তালৈকে বাদ দেখুৱাই অবিনাশৰ কাষত থৈ গলহি খোৱা ঘৰত এটা ফালে খাবলৈ বহা দুই এজন মানুহ আৰু বস্তু বিলাই থকা ছোৱালী দুজনীৰ বাদে অইন কোনো নাছিল এইটো ফালে খাবলৈ বহা বৰ্ণালীৰ আগত থিয় হৈ থাকি অবিনাশে কলে খোৱা আহিছা যেতিয়া অকলে খাব লাগিব খাবলৈ আৰম্ভ কৰিয়েই বৰ্ণালীয়ে কলে অবিনাশ মই বেছি দেৰি নকৰো খাই উঠাৰ পাছত মোক আৰু বহিবলৈ নকবা তোমাক অকলে পাওঁতে খাই থাকোঁতে দৰকাৰী কথাকেইটা খৰধুৰকৈ কৈ থওঁ আগে তুমি খাই লোৱাচোন তোমাৰ কামটো নহ'ল মোৰ কামটো অবিনাশৰ হাঁহিটোৰ কিছু বিয়োগ হৈছিল মুখৰ পৰা দুৱৰা আৰু গীতিমা দত্তৰ বিয়াখন নাভাগিল মই দুই ধৰণে চেষ্টা কৰিছিলো দুই ধৰণে মানে অবিনাশৰ মুখৰ হাঁহিখিনি একেবাৰে শেষ হৈ তাৰ ঠাইত গহীন ভাৱ এটা আহিল বৰ্ণালীয়ে পানী এধোক খাই লৈ কলে দুৱৰাক মই জুখি চাইছিলো ডঃ চলিহাৰ নামলৈ অলপ অনুৰোধ কৰিও চাইছিলো কিন্তু তেওঁ মানি নললে সেইটো কথা মই সেইদিনাই কৈছিলোঁ দুৱৰাৰ ফালৰ পৰা বিয়াখন ভঙাৰ কোনো সম্ভাৱনা নাই এই বিয়াখন যদি ভঙাটো সম্ভৱ সেয়া গীতিমা দত্তৰ ফালৰ পৰাহে বৰ্ণালীৰ কাষলৈ বুলি পলি খোৱা ঘৰটোলৈ আগবাঢ়ি আহিছিল কিন্তু অবিনাশ আৰু বৰ্ণালীৰ মুখত প্ৰকাশ পোৱা ভাৱ দেখি তাই ৰৈ গ'ল সিহঁতক কিন্তু তাইও নাভাঙিলে মানে দুৱৰাই মোৰ কথাটো সাধাৰণভাৱে অনুৰোধ কৰোঁতে মানি নললে আৰু ময়ো জোৰ নকৰিলোঁ কিন্তু মই অইনভাগেও চেষ্টা কৰি চাইছিলোঁ মানে ডঃ চলিহা মোৰ ওচৰলৈ প্ৰায় সদায় আহি আছিল প্ৰথমৰে পৰাই তেওঁ মোৰ আৰু দুৱৰাৰ সম্বন্ধটোৰ বিষয়ে সঠিকভাৱে জানিবলৈ চেষ্টা কৰি আছিল কথাটো তেওঁ মোৰ মুখেৰে জানিবলৈ বিচাৰিছিল প্ৰথমে মই তেওঁৰ আগত দুৱাৰাক মোৰ ইণ্ডাষ্ট্ৰি সম্বন্ধীয় ব্যৱসায়ী বন্ধু বুলিয়েই কৈছিলোঁ পাছত এদিন মই কথাটো স্বীকাৰ কৰি দিলোঁ তেওঁক চিধাকৈ জনাই দিলোঁ যে মই আচলতে দুৱৰাৰ ৰক্ষিতাহে কিয় ক'লা তেনেকৈ কোনো দৰকাৰ নাছিল তেনেকৈ ক'লেও মোৰ ওপৰঞ্চি লোকচানটো একো নাই বহুতে জনা কথাটো ডক্টৰ চলিহাও জানিলেনো কি ক্ষতিটো ভাবিছিলোঁ তুমি বিচৰাৰ দৰে গীতিমা ৰক্ষা পৰি গ'লেও যাওক তাৰপাছত ডক্টৰ চলিহাই সকলোতকৈ ডাঙৰ অস্ত্ৰটো পোৱাৰ দৰেই একে কোবে গৈ গীতিমাক লগ ধৰিছিলগৈ কিন্তু দুৱৰাৰ বিষয়ে তাই গোটেইবোৰ কোৱাৰ পাছতো তাই ডক্টৰ চলিহাক কি ক'লে জানা তাই ক'লে যে তাইৰ ভাগ্য যি আছে সেইটোৱে হ'ব তেওঁ কিবা উপকাৰ কৰিবলৈ চেষ্টা নকৰাই ভাল গীতিমাই বিশ্বাস অবিনাশে একো নকৈ মনে মনে থাকি কিবা চিন্তা কৰিবলৈ আৰম্ভ কৰা দেখি বৰ্ণালীয়ে আকৌ খোৱা আৰম্ভ কৰিলে অবিনাশে নিশ্বাসটোৰ বতাহখিনি দীঘলীয়াকৈ এৰি দি কলে ডক্তৰ চলিহাৰ নিচিনা মানুহ এটাই গৈ তেনেকৈ কলে কোনে বিশ্বাস কৰিব গীতিমাই গীতিমাই তেওঁক বিশ্বাস নকৰিলে এতিয়া তাই কাক বিশ্বাস কৰে কৰি থাকক ইয়াৰ পাছত আৰু তোমাৰ কিবা কৰিবলগীয়া আছে বুলি মই নাভাবো অৱশ্যেই তাই খোৱাত ব্যস্ত হল অবিনাশে বৰ্ণালীৰ কাষৰফালে থকা ৰভাঘৰৰ খুটা এটা ঢেলান দি থিয় হৈ থাকি কথাবোৰ চিন্তা কৰি থাকিল মাজতে খোৱাবস্তু বিলোৱা ছোৱালী দুজনী আহি কিবা লাগিব নেকি সুধি গলহি বৰ্ণালীক নাই নাই একো নালাগে বৰ্ণালীৰ খোৱা প্ৰায় শেষ হোৱাৰ পাছত অবিনাশে সুধিলে চলিহাই আৰু কি ক'লেহি তোমাক তেওঁ আৰু কি কব মই তোমাক আগেয়ে গৈছিলো মানুহজন অলপ পেণ্ট পেনীয়ে আৰু ঢিলা ধৰণৰ তেওঁ আহি মোক এটা অনুৰোধ কৰিছেহি তেওঁ ধৰি লৈছে যে গীতিমাই তেওঁৰ কথাবোৰ বিশ্বাস নকৰিলে সেইকাৰণে এইবাৰ গীতিমাৰ ওচৰলৈ মোকেই যাবলৈ অনুৰোধ কৰিছেহি অনুৰোধ কৰিছে মানে ভাল ধৰণেই কৰিছে মুখ হাত ধুই আহি ৰুমালেৰে আলফুলে মুখখন মচি লৈ বৰ্ণালীয়ে সুধিলে ভিতৰত গৈ লগ পাই আহিলা কইনাজনী মোৰ ভনী বাসৱী দৰাৰ লগত গুচি যোৱাৰ আগে তাই কান্দিব কিন্তু তাই আজিহে কান্দিব কোনোবা দুৱৰাৰ লগত বিয়া হোৱাৰ বাবে গোটেই জীৱনটো কান্দিব নালাগে গীতিমাৰ বিয়াখনো এনেদৰে হৈ গ'ল বুলি গম পালে মোৰ ভাল লাগিব আগৰে পৰাই বিশ্বাসৰ অযোগ্য বুলি ধৰি থোৱা ডক্টৰ চলিহাৰ নিচিনা মানুহ এজনক অবিশ্বাস কৰাৰ বাবে যদি গীতিমা দত্তই ঠগ খাই যায় তেনেহ'লে মোৰ বেয়া লাগিব কিন্তু তুমি নিজে নিজৰ বিষয়ে বেয়াকৈ দৌৰাৰ ৰক্ষিতা হিচাপে নিজকে পৰিচয় দি কোনোবা ছোৱালী এজনীক ৰক্ষা কৰিবলৈ যোৱাটো উচিত বুলি মই পৰামৰ্শ দিব নোৱাৰোঁ ইতিমধ্যেই তুমি ডক্টৰ চলিহাৰ আগত নিজৰ পৰিচয়টো সলনি কৰিবলগীয়া হৈছেই তুমি গীতিমাক গৈ লগ কৰিলে দৌৰ আকৌ কৈফিয়ত দিব লগা হ'ব পাৰে দৌৰাৰ কাৰণে ছোৱালীৰ আঁকাল নাথাকিব পাৰে কিন্তু এই ছোৱালীজনী দৌৰাই পচন্দ কৰিছে গতিকে ইয়াৰ পাছত আৰু একো উপায় নাই উপায় এটা আছে কি আছে গীতিমাক তুমি নিজে গৈ লগ নকৰা কিয় তাই ডক্টৰ চলিহাক বিশ্বাস নকৰিলেও তোমাকতো কৰিব পাৰে মোক অ তোমাক অবিনাশে তললৈ চকুৰে চাই থকা মাটিখিনিত জোতাৰ আগেৰে লাহে লাহে খুন্দিয়াই কিছু সময় নিমাতে ৰল তাৰ পাছত মাটি গুৰিওৱা বন্ধ কৰি মূৰ তুলি কলে মই নিজে কিয় এই কথাবোৰত চিধাকৈ সোমাই পৰিব খোজা নাই জানা সেই তাহানিতে আমাৰ এৰাৰি হোৱাৰ পাছত বহুত যুক্তিৰ সহায় লৈ বহুত কষ্টৰে মোৰ মনটোক চম্ভালি আনি থাকি বৰ্তমানে সম্পূৰ্ণ স্বাধীন কৰি ৰাখিছোঁ তাই বা তাইৰ বিষয়টোৱে যে মোৰ একো মানসিক ক্ষতি কৰিব নোৱাৰিলে আত্মপ্ৰত্যয় বাদ দিও সেইটো কথা নিজৰ ওচৰত প্ৰমাণ কৰিব পৰা হৈছে আজিকালি তাইক অন্য দহজনী ছোৱালীৰ দৰে ভাবিব পৰা হৈছে অৱশ্যে মই তাইলৈ সহায়ৰ হাত আগবঢ়াব পাৰিলে বঢ়াব খোজোঁ কিন্তু নিজৰ এতিয়াৰ খোপনিটো এৰি নিদিয়াকৈহে তুমি কৈছা তাই মোৰ কথা বিশ্বাস কৰিব কিন্তু তাইৰ মানুহজন কেনে হোৱা উচিত সেইটো তাইক বুজাই দিবলৈ গৈ যদি মোৰ মনটোৱে আকৌ অপমান পায় তেতিয়া কি হ'ব মোৰ মনটো কোমল বুলিয়ে হ'ব আৰু কোমল হোৱাৰ বাবেই সুৰক্ষাও দিব খোজো এয়া মোৰ স্বাৰ্থপদা নহয় সাৱধানতা ইজনে সিজনৰ মুখলৈ চাই খন্তেক মনে মনে থাকিল যেন কেছেট প্লেয়াৰত বাজি থকা বিয়ানাম আৰু তিৰোতা ছোৱালীবোৰৰ হাঁহি খিকিন্দালিবোৰহে সিহঁতে কাণ পাতি শুনিছে তাৰ পাছত বৰ্ণালীয়ে হঠাতে মিচিকিয়াই দিলে তোমাৰ এই মনটো আৰু মনটোৰ কথাখিনি মই আগেয়ে বুজিছিলো তথাপি তোমাক এবাৰ সুধি চালো কামটো কৰিবলৈ তুমি মোকেই কৈছিলা ময়েই শেষ কৰিম তুমি চিন্তা নকৰিবা তুমি গীতিমাৰ ওচৰলৈ যাব নালাগে কিবা পাৰো বা নোৱাৰো ময়েই কৰিম তুমি মোক এই মানুহজনীক ৰক্ষা কৰিছিলা মই অন্তত তোমাৰ মনটোকে ৰক্ষা কৰিম অবিনাশে কিবা কবলৈ সাজু হৈছিল কিন্তু খোৱা ঘৰৰ ফালে হাঁহি মাতি পলি আৰু এজনী ছোৱালী অহাটো লক্ষ্য কৰি সি ৰৈ গল সিহঁত আহি বৰ্ণালী অবিনাশ আৰু তাৰ পাছত বৰ্ণালীয়ে খোৱা শেষ কৰি এৰা প্লেটখনলৈ চালে পলিয়ে কলে ই আপোনাৰ খোৱা হলেই সিফালে কাম এটাত লাগি আছিলো আহিবলৈ সময়ে নেপালো দাদাই অৱশ্যে কথা পাতিছেই আহক ভিতৰত বহোগৈ কেছেটটো বন্ধ কৰি দিম আপুনি বিয়ানাম গাব লাগিব পলিয়ে বৰ্ণালীৰ হাত এখনত ধৰিলে বৰ্ণালীয়ে এইখন হাতেৰে পলিৰ হাতখনত ধৰিলে তুমি বেয়া নাপাবা হা থাকিব পৰা হলে মোৰ খুব ভাল লাগিলহেঁতেন কিন্তু আজি মোৰ বহুত কাম আছে জানা সোনকালেই যাব লাগে মই মাত্ৰ দেখাতো দিবলৈহে আহিছিলোঁ দেৰি হ'ল বুইছা এনেকুৱা বিয়া খাবলৈ আনন্দ কৰিবলৈ ভাগ্য লাগে বিয়ানাম তোমালোকেই গোৱা কেতিয়াবা সময় পালে মই ফুৰিবলৈকে আহিম আজি যাওঁ বৰ্ণালী অবিনাশৰ মাতত বৰ্ণালীয়ে তাৰ ফালে ঘূৰি চালে অবিনাশ তুমিও বেয়া নাপাবা হা ঐ পলি দাদা তহঁত যোৱাচোন এওঁ গৈ আছে ভিতৰলৈ ঠিক আছে পলিহত যোৱাৰ পাছত অবিনাশে ক'লে এই খোৱা ঘৰত বহি কিবা অলপ খোৱাকে বিয়া খোৱা বুলি নকয় জানো অবিনাশ জানো সেনেকুৱা বিয়া খাই নাপালেও সেইটো কথা মই জানো তুমি হয়তো বুজিছা যে আচলতে মোৰ এতিয়া কোনো কাম নাই কিন্তু মই আৰু বিয়া ঘৰত থাকিব নোৱাৰো কিয় থাকিব নোৱাৰোঁ সেইটো যদি তুমি বুজি নোপোৱা অনেদিন বুজাই দিম কিন্তু আজি মোক যাবলৈ দিয়া তুমি বেয়া নাপাবা চোৱা অলপ পাছতে দৰা পাবহিয়ে তুমি অলপমান সময় থাকি যোৱা মই তোমাক থৈ আহিমগৈ মই আৰু বাসবীৰ ওচৰত বহিবগৈ নোৱাৰো অবিনাশ পলি এতিয়া আকৌ আহিব যাওঁ অবিনাশ গাড়ী এখন মই লৈয়ে আহিছো তুমি মোক থবলৈ যাব নালাগে বিয়া ঘৰত থাকা তুমি মোক ভুল নুবুজা বুলি মই জানো অবিনাশ গতিকে তোমাক আকৌ বাৰে বাৰে বেয়া নাপাবলৈ কৈ নাথাকো আহো অবিনাশৰ উত্তৰলৈ বাট নাচাই বৰ্ণালী খোৱা ঘৰৰ পৰা ওলাই আহিল পিছে পিছে আহি অবিনাশে তাই গেইটৰ ওচৰত লগ ধৰিছিলহি কিন্তু তাই নুৰোল হাত এখন জোকাৰি বিদায় লৈ তাই গাড়ীত বহিল আৰু ড্ৰাইভাৰে গাড়ী চলাই দিলে অবিনাশ কিছু সময় তাতে থিয় দি থাকি তাৰপাছত লাহে লাহে ভিতৰলৈ সোমাই আহিল অলপ পাছত দৰাৰ গাড়ী আহি পালেহি শান্ত হৈ থকা ৰভা ঘৰখনত হঠাতে লৰা ধপৰা আৰম্ভ হৈ গল সাধাৰণতে অলপ জধলা হৈ থকা পৰাশৰক দৰা সাজি আহোঁতে বেছ ধুনীয়া লাগিছিল অবিনাশে তাক দূৰৰ পৰা এবাৰ চাই ললে অৰবিন্দই আগৰে পৰাই সুবিধা পালেই কইনা সাজি থকা বাসবিক দূৰৈৰ পৰাই মনে মনে জুমি চাইছিল তাই অৰবিন্দৰ আগত নাকান্দো বুলিয়েই ভাবিছিল চাগে কিন্তু অৰবিন্দই যেতিয়া তাইৰ হাত এখন ধৰি আনি নিজৰ গালেমুখে লগাই দিলে ভমককৈ তাইৰ কান্দোনটো আৰম্ভ হৈ গ'ল হাওঁ হাওঁকৈ কন্দাৰ মাজতে তাই ভগা ছিগাকৈ যিখিনি কথা ক'লে তাৰ পৰা অৰবিন্দই বুজি পালে যে বাসবী বা একেবাৰে নাযায়গৈ মাজে মাজে আহি থাকিব শিলপুখুৰীৰ পৰা বেলতলা বেছি দূৰ নহয় বাসবীৰ কান্দোন তাতেই আৰম্ভ হৈছিল অলপ পাছতে যেনিয়ে তেনিয়ে হাওঁ হাওঁ ফুচফুচ উঁ বিভিন্ন ধৰণৰ কান্দোনবোৰ আৰম্ভ হৈ গল মাক দেউতাক পলি মাধৱী জ্ঞাতী কুটুম চিনাকী মানুহ এই সকলোৰে পৰা বাসবীয়ে কান্দি কান্দি বিদায় লয় মানে পলিৰ লগত দুজনীমানে বৰ কষ্টেৰে কৰি দিয়া বাসবীৰ মুখৰ প্ৰসাধনখিনি চকুৰ পানীয়ে আইধা কৰিলে তাৰ পাছতো তাই মানুহবোৰৰ মাজত কাৰোবাক বিচাৰি চকু ফুৰালে বাসবীয়ে নিজেই বিচাৰি গৈ পিছফালে আমলখিজোপাৰ তলত অকলে থিয় হৈ থকা অবিনাশক পালেগৈ কেইহাতমান দূৰৈৰ পৰাই তাই থোকাথুকি মাতেৰে কোনোমতে কলেছ উপন্যাস পাঠ অনুষ্ঠানটিত শ্ৰোতাসকলে ইমানপৰে ডঃ অনুজ বৰুৱাৰ উপন্যাস মহা অৰণ্যৰ ষষ্ঠ স্বত্তৰংশ খণ্ডটি শুনিলে পাঠ আগবঢ়ালে নয়ন প্ৰসাদে বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে নিৰঞ্জন আব্দুল ৰৌ প্ৰফেচৰ স্বপ্ননীল শইকীয়া জয়দেৱ মৃদুল হাজৰিকা ৰফিক সুদীপ্ত শৰ্মা ভৰালী অৰবিন্দ সীমান্ত বৰ্মা পলি ময়ুৰীমা বৰকাকতি বাসবী মালা গোস্বামী বৰ্ণালী অপৰ্ণা দত্ত চৌধুৰী আৰু অবিনাশৰ চৰিত্ৰত আছিল ঋতুপৰ্ণ দাস উপন্যাস পাঠ অনুষ্ঠানটিৰ প্ৰযোজনা কৰিলে অৱনী বৰাই